আকৌ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ প্ৰসংগ। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজেই প্ৰকাশ কৰিছে পুনৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাধিকৰণৰ এক বিশেষ মন্তব্য। নমস্কাৰ, সকলোকে স্বাগতম জনাইছো টেকনিকেল লিটি চেনেলৰ মাজত, মই প্ৰশান্ত বৰাই। শিক্ষামন্ত্ৰী মহোদয়ে ভেঞ্চাৰ শিক্ষানুষ্ঠান পুনৰ প্ৰাধিকৰণৰ সন্দৰ্ভত কি মন্তব্য প্ৰকাশ কৰিছে সেই সন্দৰ্ভত আপোনালোকে দেখুৱাই ল'ব বিচাৰিছো। তেখেতে পুনৰ প্ৰাধিকৰণ কেনেকৈ কৰা হ'ব, কি মন্তব্য প্ৰকাশ কৰিছিলে, বলক আমি সেই মন্তব্যৰ মাজলৈ যাব বিচাৰিছো। সবরে অধিকার আছে।
কিমান ধুনীয়া।